স্বচ্ছতা স্বচ্ছাকামী, স্বচ্ছতা নহয়, স্বচ্ছতা স্বচ্ছাকামী। আচ্ছা, স্বচ্ছতা স্বচ্ছাকামী, স্বচ্ছতা নচাকামী, নচচাকামী, নচচাকামী, স্বচ্ছতা স্বচ্ছাকামী, স্বচ্ছতা নচচাকামী, স্বচ্ছতা স্বচ্ছা নাই মই নোৱাৰো। কোনে কৈছে ভগৱান আছে বুলি? ভগৱান এটা ঠগ। ভগৱান যেনেকৈ ঠগ, ঠিক তেনেকৈ ভগৱানৰ নাম লৈ আনক ঠগাটো খুব সহজ নে কি কোৱা পূজাৰী? এতিয়া আমাৰ আৰু আৰু এটা ছেগমেণ্ট আছে ৰন্ধন প্ৰণালী বুলি। তাৰ আগতে সেইটো আপোনাৰ পৰা এটা আমি ৰেচিপি ল'ম, কিন্তু তাৰ আগতে আমি জানি ল'ম আপোনাৰ প্ৰিয় খাদ্য। প্ৰিয় খাদ্য মোৰ বহুত বহুত ফেভৰেট, মানে মই খুব ভাল পাওঁ পৰ্কৰ যিকোনো ৰেচিপিয়ে মই ভাল। সৰুৰ পৰা খাইছিলে? সৰুৰ পৰা খোৱা নাছিলোঁ, সৰুতে মানে মায়ে খাব দিয়া নাছিলে, আৰু মই আৰু দেউতাই কেতিয়াবা মনে মনে বাহিৰত বনাই খাইছিলোঁ। দেউতাই বনাইছিলে তেতিয়া, মই এতিয়া বনাবলৈ জনা নাছিলোঁ, বাট মই কেলকাতা যোৱাৰ পিছৰ পৰা মানে খোৱা চোৱা বনাব শিকিছোঁ আৰু লাহে লাহে অকলে অকলে। চ' এতিয়া বনাই খাওঁ কেতিয়াবা বাহিৰত, বনাই খাই বঢ়িয়া। এতিয়া আমি জানিম আপোনাৰ ফালৰ পৰা এটা ৰেচিপি, আমাৰ লগতে আমাৰ বন্ধুসকলে জানিব পাৰিব আপোনাৰ পৰা এটা ৰেচিপি। আচ্ছা, অলপ আৰু ৰেচিপি কিহৰ ৰেচিপি কওঁ মই এতিয়া? আপোনাৰ যিটো বনাই ভাল লাগে, আপুনি যিহেতু পৰ্ক ভাল পাওঁ বুলি কৈছে, তাৰে এটা যদি দিয়ে। পৰ্কৰ পৰ্ক লাইক মই চিকেনৰ নিচিনা বনাই খাওঁ, চিম্পল আৰু একদম খুব চিম্পল ৰেচিপি। আৰু পৰ্কটো বইল কৰি ল'লে হ'ল, প্ৰথমতে বইল কৰি ছাইডত থ'লে হ'ল, নিমখ আৰু হালধি দি অলপকৈ বইল কৰিব লাগে। মই সেনেকৈ বইল কৰোঁ জেনেৰেলি, বহুতে উইদাউট মানে টাৰ্মাৰিক আৰু চল্টেদি বইল কৰে। চ' মই সেনেকৈ বইল কৰি ছাইডত থৈ দিওঁ। তাৰপিছত পিঁয়াজ, নহৰু, আদা অলপ অলপকৈ, আদা একদম অলপ, নহৰু আদাৰ পেষ্ট কৰি মেলি ছাইডত থৈ দিওঁ। তাৰপিছত অলপ কেঁচা পিঁয়াজ সৰু সৰুকৈ কাটি মই তেলত দিওঁ। সেইটো ফ্ৰাই কৰাৰ পিছত মছলাটো দি দিওঁ গোটেই, সেই মছলাটো ফ্ৰাই হ'লে অলপ তেল এৰি দিয়ে, তাৰপিছত মাংস দি দিওঁ। সেইটো কেনেকৈ ধুনীয়াকৈ ফ্ৰাই চ্ৰাই কৰি মেলি যেতিয়া হয় আৰু, তাৰপিছত তাত অলপ জলকীয়াৰ গুড়ি, অলপ হালধিয়াৰ গুড়ি, হালধিৰ গুলি আৰু অলপ ধনিয়া গুড়ি দি দিওঁ, জিৰাটো নিদিওঁ। সেইটো দি মেলি হোৱাৰ পিছত পানী দি বইল কৰোঁ। নাই নাই, নমোৱাৰ আগতে নিজে নহ'ব, এইকেইটা অলপ ফ্ৰাই কৰিব লাগে মছলাটো, মছলা ফ্ৰাই কৰাৰ সময়তে দি দিওঁ। তাৰপিছত পানী দি বইল কৰি নমাই দিলে হ'ল আৰু, পৰ্ক ৰেডি। তাৰ মাজত মই টমেটো দিওঁ অলপ ফ্ৰাই কৰি থাকোঁতে, টমেটোটো দিওঁ মই। যিসকলে মানে দীপাংকৰে কোৱাৰ নিচিনাকে বনাই খোৱা নাই, সেইটো চবেই খায় সেনেকে, ৰাইট? তাৰপিছতে আমাৰ কমেণ্টত জনাওক দীপাংকৰ দাই দিছে। এইটো আমাৰ একদম পিয়ৰ মানে আসমী ষ্টাইল আৰু, আসমী ষ্টাইল, এনেকে খাওঁ আমি। আপোনালোকে ট্ৰাই কৰক যিসকলে কৰা নাই এতিয়ালৈকে তেনেধৰণে, আৰু তাৰপিছত কমেণ্টত জনাওক যিহেতু দীপাংকৰ দাই দিছে। চেম, যোনে পৰ্ক নাখায় চেম বস্তু চিকেনৰ লগতো ট্ৰাই কৰিব পাৰে, একদম ইজি ফৰ্মুলা, মানে ভাল আৰু, খাই মেলি আৰু মজা পাব। এতিয়া আছে আমাৰ এটা ছেগমেণ্ট হাতৰ, আপোনাৰ হাতৰ দুটা সোধা যাব। আচ্ছা, তাৰ এনচাৰকেইটা আমাক লাগিব আৰু। অ'কে, সোধা। প্ৰথমটো হৈছে, এনেকুৱা এটা কি বস্তু আছে যিয়ে গোটা বস্তু যিমান দিয়ে সিমান খায় কিন্তু পানী দিলে মৰি যায়? গোটা বস্তু যিমান আছে সিমানে খাই দিব কিন্তু পানীটো দিয়াৰ লগে লগে মৰি যায়। ভাল মানুহকে সুধিছা। গোটা বস্তু যিমান দিবা খাব, পানী দিলে মৰি যায়, মৰি যায়, অলপ মৰি যায় আৰু। কিবা টাইম আছেনে? টাইম বুলি নাই, নে মই যিমান ইচ্ছা লওঁ তোমালোকৰ বহুত। আৰু ঠিক আছে, মই গিভ আপ কৰিলোঁ আৰু, নাজানো। নাজানে, এইটো জুই, জুইটো গোটা বস্তু যিমানে খাই থাকিব কিন্তু পানীটো দিয়ালৈকে নমাই যাব। এইটো পাৰিব বুলি আমি আশা ৰাখিছো, এনেকুৱা এখন কি গেট যিখন গেটেৰে কোনো পাৰ হ'ব নোৱাৰে? এইটো কিবা এটা নাম আছিলে, কলগেট। আৰু এটা আছে আমাৰ, এটা বাক্য এটা আপোনাক দিয়া যাব, বাক্যটো আপুনি স্পীডত তিনিবাৰ ক'ব লাগে। আচ্ছা, বাক্যটো হৈছে, স্বচ্ছতা স্বচ্ছাকামী, স্বচ্ছতা নচচাকামী। আৰু কৈ দিয়া, স্বচ্ছতা স্বচ্ছাকামী, স্বচ্ছতা নচচাকামী, স্বচ্ছতা স্বচ্ছাকামী, স্বচ্ছতা নচচাকামী, নচচাকামী, যাম।
স্বচ্ছতা স্বচ্ছাকামী স্বচ্ছতা নচাকামী নচচাকামী স্বচ্ছতা স্বচ্ছাকামী স্বচ্ছতা নচচাকামী স্বচ্ছতা স্বচ্ছা নাই মই নোৱাৰিম চৰি ভাল লাগিল আৰু এনেকুৱা মানে মই ইমান ইণ্টাৰভিউ দিলোঁ সেইটোত মানে মইতো পোৱা নাছিলোঁ মানে সঁচাই খুব ভাল লাগিল খুব ধুনীয়া এক্সপিৰিয়েঞ্চ এটা মানে এই আৰু সেইকাৰণে মই সদায় মানে ইয়াংষ্টাৰবোৰক মানে কৈ থাকোঁ আৰু মানে নতুন নতুন বস্তু লৈ আহিবৰ কাৰণে এইটো খুব ধুনীয়া এক্সপিৰিয়েঞ্চ থেংক ইউ চ' মাছ মানে মোৰ ভাল লাগিল চানমাৰী চান্দিনীৰ মন আপুনি যিহেতু চৰিত্ৰত কৰিছে মন চৰিত্ৰটো মন চৰিত্ৰটোৰ যদি আমি এতিয়া এটা সংলাপ শুনিব পাৰোঁ মানে এই মুহূৰ্তত সংলাপ মানে আমাৰ চিৰিয়েলৰ সেইখনে মানে খুব ইম্পৰ্টেণ্ট পাৰ্ট এটা প্ৰণৱ দাই খুব ধুনীয়া ধুনীয়া ডাইলগ লিখিছে মানে ইনফেক্ট ময়ো সেই ডাইলগ কেইটা মানে কিমান 100% দি ক'ব পাৰিছোঁ নাজানো বাট মানে চেষ্টা কৰিছোঁ পৱনদাই খুব হেল্প কৰিছে চ' সংলাপ বুলি ক'লে সেনেকৈ এতিয়া বহুত বহুত ডাইলগ আছে মানে কোনটো ভাল বুলি ক'ম আৰু এটা মনত পৰিছে মোক মানে মই ফাৰ্ষ্ট এপিছ'ডৰ সেইটো মানে পুলিচ ষ্টেচনৰ চিনাৰিও আছিলে মানে তাত চিন এটা চলি আছিলে তাত পূজাৰী আহি মানে মোক ফুল দিয়ে মানে পূজাৰ ফুল দিয়ে তাৰপিছত কয় যে ভগৱানে আপোনাক এইটো কৰিব মংগল কৰিব ব্লা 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 চ' মই মানে এনেকৈ কওঁ আৰু কোনে কৈছে ভগৱান আছে বুলি ভগৱান এটা ঠগ ভগৱান যেনেকৈ ঠগ ঠিক তেনেকৈ ভগৱানৰ নাম লৈ আনক ঠগাটো খুব সহজ নে কি কোৱা পূজাৰী মই ঠিক সেনেকে এৱাৰনেছৰ মানে কিবা মেছেজ দিয়াকে মই নিজকে ইমান ডিচিপ্লিন বুলি নাভাবো বাট এটা কাম মই বিচাৰোঁ আমি মানে ইনফেক্ট ময়ো যদি কেতিয়াবা কৰিব পাৰোঁ মই খুব হেপি হ'ম আমি বহুত পাৰ্টি কৰোঁ বাৰ্থডে পাৰ্টি থাকে বিয়া থাকে এনেকুৱা বহুত পাৰ্টি হয় চ' পাৰ্টিৰ পিছত খোৱাখিনি বাচি যায় আমি জেনেৰেলি কি কৰোঁ পেলাই দিওঁ বা ওচৰত কুকুৰক দি দিওঁ বা ওচৰে পাজৰে যদি দুটা তিনিটা ল'ৰা পালোঁ সিহঁতক দি দিওঁ মানে বেষ্ট মই ভাবোঁ সেইখিনি খানা আমি কালেক্ট কৰি যদি য'ত মানে অলপ দুখীয়া মানুহ খুব বেছিকৈ আছে তাত যদি আমি গৈ দিব পাৰোঁ সেইটো মানে খুব ভাল হ'ব কাৰণ মানে খোৱাটো মানে খুবেই দৰকাৰ মানে ঠিক আছে কাৰণ ৰাস্তাত বহুত মানুহ পৰি থাকে সিহঁতৰ বহুত কষ্ট সিহঁতে খাব নোৱাৰে টকা নাই খোজে মানুহে নিদিয়ে কিছুমানে দিয়ে চ' সেইটো কাৰণে মই ভাবোঁ সেই পাৰ্টিৰ খানাবোৰ আমি ৱেষ্ট কৰাতকৈ পেলোৱাতকৈ মই সেইকাৰণে নিজেও সদায় মই প্লেট ল'লে মই যেতিয়াই মই খানা লওঁ মই সদায় লিমিটেড লওঁ যিমানখিনি মই খাব পাৰিম মই কেতিয়াও বেছিকৈ নলওঁ আৰু ইনফেক্ট মোৰ প্লেট কেতিয়াও মই নেপেলাওঁ মানুহে ভোকাৰ বুলি ভাবিব পাৰে বাট মই সদায় লৈ লিমিটেড মই যদি চিকেন দিয়ে মোক মই দুই পিচ চিকেন যদি খাব পৰা অৱস্থাত আছে মই দুই পিচ চিকেনে ল'ম মই এক পিচ বেছি নলওঁ মানে মই ৱেষ্ট নকৰোঁ কেতিয়াও সেইটো কৰিব নালাগে আপোনালোকে চেষ্টা কৰিব কাৰণ মই দিৱালীৰ সময়তো মই এটা কণ্টেষ্ট কৰিছিলোঁ মোৰ ফেচবুকত মানে তাত কৈছিলোঁ যে আমি চাইনিজ লাইট ইউজ নকৰাকৈ বা ফটকা বাজি সেইবোৰ নজ্বলাই কিনে ধুনীয়াকৈ আমি দীপাৱলী দিয়া এটা চাকি এগছা জ্বলাই আমি চেলিব্ৰেট কৰিব পাৰোঁ চ' সেইটোৰ কাৰণে মই দিছিলোঁ যে যোনে যোনে মানে মোক একদম বেষ্ট পিকচাৰ দিৱালী দিব পাৰিব সিহঁতৰ ঘৰৰ মই সেইটো মোৰ ৱালত দিম লিখি দিম তো সেনেকৈ মোক আমাৰ মানে গাঁৱৰ ফালৰ পৰা মানে অলপ ইণ্টেৰিয়াৰ আছিলে তো মোৰ মনত নাই এতিয়া ক'ৰ আপাৰৰ পৰা মোষ্ট প্ৰব্লেম আছিলে ছোৱালী এজনী ফটো দিছিলে সিহঁতৰ ঘৰৰ ওচৰত সিহঁতে কলগছ কাটি ধুনীয়াকৈ চাকি জ্বলাই জ্বলাই দিছিলে তো সেইবোৰ বস্তু মানে মই বিচাৰোঁ যে মানুহে কৰক কাৰণ সেইটো লৈ আমাৰ এনভাইৰনমেণ্টটো বহুত হাৰ্ট হৈ আছে আৰু আপোনালোকে চেষ্টা কৰিব মই যোনটো কৈছোঁ যে বাৰ্থডে পাৰ্টি বা বিয়া বা শ্ৰাদ্ধৰ পিছত যিখিনি খানা আমাৰ বাচি যায় সেইখিনি আমি দুখীয়াক গৈ দিব পাৰোঁ গুৱাহাটীত থকা মানুহখিনি আমি উমানন্দত লৈ দিব পাৰোঁ মই এনেকৈ বহুতবাৰ দিছোঁ চ' মই বিচাৰোঁ আপোনালোকেও দিয়ক আৰু দুখীয়াক খোৱা মানে টকা দি নষ্ট কৰাতকৈ খানাটো দি কিনে সিহঁতৰ প্ৰফিট কৰাটো মই ভাবোঁ হেল্থ ইজ ৱেলথ চ' ৱেলথ দিয়াতকৈ হেল্থটো দিয়া বেছি ভাল খুব সুন্দৰ আৰু সঁচাকৈ এইটো আমাৰ এতিয়া দুখীয়াৰ কমি থকা নাই বহুত দুখীয়া এনেকৈ পৰি থাকে ৰাস্তাই পথে ত' তেওঁলোকক কেনেকৈ দৰে মানে টকা দি বেয়া বস্তু কৰাত এনকাৰেজ কৰাতকৈ আৰু মই এতিয়া যাওঁ ৰিচেণ্টলি মই ৰাস্তাত কেতিয়াবা ওলাই গ'লে সৰু সৰু ছোৱালীবোৰ উজান বজাৰ ওচৰত টকা খুজি আহে মই সিহঁতক কিবা খাওঁ যদি মই কিনি দিওঁ বাট সিহঁতক টকাই লাগে ত' মই
নিদিওঁ, সেইটো কিনি সিহঁতে ডেনড্ৰাইট খোৱাতকৈ বিড়ি চিগাৰেট খোৱাতকৈ মই ভাবোঁ যে সিহঁতে কিবা এটা ভাল বস্তু মই খুৱাব পাৰিলে মই নিজে ভাল ভাল ফিল কৰিম, তো মই সেইটো বিচাৰোঁ। তো মই জানিলে সেইটোৱে কৰোঁ, মই টকা খুব কমে দিওঁ, হেণ্ডিকেপ হ'লে দি দিওঁ কাৰণ সিহঁতৰ বেলেগ অপশ্যন নাথাকে, হেণ্ডিকেপ নহ'লে মই কেতিয়াও টকা নিদিওঁ। শেষত দীপাংকৰ দা আপোনাক বহুত ধন্যবাদ দিছোঁ, যিহেতু ইমানখিনি আপোনাৰ ব্যস্ততাৰ মাজত আজি আপোনাক ইমানখন সময় মানে পালোঁ, আপুনিও আমাক দিলে, তো তাৰ বাবে আপোনাক থেংক ইউ। ময়ো থেংক ইউ দিওঁ, আৰু মই একো ব্যস্ত নাছিলোঁ আজি, একদম মিছা কথা এইটো যদি কয়। আজি ছেটাৰডে মোৰ শ্বুটিং অফ আৰু খুব ধুনীয়া টাইমত তোমালোকে মানে ফোন কৰিছা আৰু খুব ধুনীয়াকৈ মোৰ মিলি গ'ল, সেইটো কাৰণে ময়ো থেংকফুল যে মই তোমালোকৰ থ্ৰুত মোৰ অডিয়েঞ্চৰ লগত কমিউনিকেট কৰিব পাৰিছোঁ। কাৰণ জেনেৰেলি মই ফেচবুকতো খুব কম লাইভ যাওঁ, ইনষ্টাগ্ৰামত যাওঁ কেতিয়াবা কেতিয়াবা, বাট লাইভ গ'লেও মানে ইমানখিনি কথা পাতিব নোৱাৰি। চ' আপোনালোকে মোৰ কথা কিছুমান জানিলে আৰু মই যিমানখিনি ক'লোঁ, যদি তাৰ অলপ মানুহে যদি সেইখিনি কথা ফ'ল' কৰে মই খুব হেপ্পী হ'ম, খুব ভাল লাগিব। আৰু সঁচাকৈ তোমালোকে দুজনক লগ পাই খুব ভাল লাগিছে, খুবেই ভাল। আৰু কি ক'ম আৰু, থেংক ইউ ছ' মাছ মোৰ ইণ্টাৰভিউ লোৱাৰ বাবে, তোমালোকে ইমান ভাবিছা যে মোৰ ইণ্টাৰভিউ ল'ব পাৰি, তাৰ বাবে ধন্যবাদ। তাৰ বাবে ময়ো ইনফেক্ট লাকি, তাৰ বাবে ধন্যবাদ, থেংক ইউ ছ' মাছ।